Hello friends, italoke apunaloke xorapat dharabai khon sai kenuka paise he bikoy kintu mok comment kori janabolu ekebari na pakhribo ei dharabai khonot etaloke devraj aru amritar biya hoi jay aji devraj aru amritar prothom tu dikha ei dharabai khonot etaloke maini devraj aru amritak belik koi thakibor babe bohutu khorajantra korile ajir khontoti apunaloke dekha pabo maini amritar gahiror gilas tu kiba miholai die Friends, আপোনালোকৰ বাৰু কি মতামত এবাৰু মাইনৰ খৰচন্ত্ৰটি সফলতা পাবনে আজিৰ খণ্ডত আপোনালোকে আকৌ দেখিবলে পাব যে অমৃতাই গাঠি হোৱাৰ পিছত কাপোৰ জাবি থাকোতে এখন চিঠি পাব আৰু সেই চিঠিখন পঢ়ি অমৃতাই কান্দিবলৈ ধৰে গতিকে আপোনালোকে জানিব নিবিচাৰেনে সেই চিঠিখন বাৰু কাৰ হ'ব পাৰে সেই চিঠিখনত কি লিখা আছে কমেন্ট কৰি জনাবচোন আপোনালোকৰ মতামতবোৰ গতিকে আজিলৈ ইমানে বন্ধু বান্ধৱীসকল আপোনালোকৰ যদি এই ভিডিঅটো চাই ভাল লাগিলে তেনেহলে মোৰ চেনেললৈ সাবস্ক্রাইব কৰি ল'ব আৰু ভিডিঅটো যিমান পাৰে শেয়ার কৰিব আপোনালোকে হৰাপা ধাৰাবাহিকখন কেনেকুৱা পাইছাই তাকো মোক কমেন্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব আজিলৈ বাই বাই বন্ধুসকল